নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল চাকৰি খবৰলৈ। মই আজি আপোনালোকক জনাম ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত যদি আপোনালোকে মাষ্টাৰ অফ ছ'চিয়েল ৱৰ্ক এই পাঠ্যক্ৰমটো পঢ়িব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে অতি ভাল খবৰ। ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে এখন জাননীৰ জৰিয়তে জনাইছে 2019 আৰু 20 বৰ্ষত আপোনালোকে যদি মাষ্টাৰ অফ ছ'চিয়েল ৱৰ্ক বিষয়টো পঢ়িব বিচাৰে তেতিয়াহ'লে কি কৰিব লাগিব, কেনেকৈ এপ্লাই কৰিব লাগিব, সবিশেষ কথা মই আপোনালোকক জনাম। এইখন ডিব্ৰুগড় বিশ্ববিদ্যালয়ে জাৰি কৰিছে নটিচ, এডমিশ্যন নটিচ মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। মাষ্টাৰ অফ ছ'চিয়েল ৱৰ্ক প্ৰগ্ৰেম ছেশ্যন 2019-2020 আৰু এইটো 2019 আৰু 2020 বৰ্ষত যি মাষ্টাৰ অফ ছ'চিয়েল ৱৰ্ক প্ৰগ্ৰেমটো হ'ব এইটো 4টা ছেমিষ্টাৰ হ'ব আৰু যিটো হ'ব দুবছৰীয়া কোৰ্চ। আৰু ইয়াৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব 10+2+3, অৰ্থাৎ আপোনালোকৰ গ্ৰেজুৱেশ্যন হ'ব লাগিব, যিটো নেকি মিনিমাম কোৱালিফিকেশ্যন 45% মাৰ্ক ইন মেজৰ, 45% আপোনালোকৰ মেজৰ হ'লে 45% আৰু ইন এগ্ৰিগেট, আৰু যাৰ পাছ কোৰ্চ আছে এগ্ৰিগেট হিচাপে আপোনালোকৰ 45% হ'লে হ'ব। তাৰপিছতে আপোনালোকৰ 40% কেণ্ডিডেট ফ্ৰম দ্য চিডিউল ট্ৰাইব SC ST SC আৰু OBCৰ কাৰণে 40% মাৰ্ক হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনালোকে যদি এতিয়াও ৰিজাল্ট দিয়া নাই আপোনালোকৰ এপিয়াৰিং হৈ আছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব, কিন্তু আপোনালোকৰ যেতিয়া আপোনালোকৰ ৰিজাল্ট দিব তাৰপিছত আপোনালোকৰ অৰিজিনেল মাৰ্কশ্বিট লৈ এডমিশ্যনৰ টাইমত আপোনালোকে সেইখিনি দেখুৱাব লাগিব। তাৰপিছত এপ্লিকেশ্যন প্ৰচিডিউৰ কি হ'ব তাৰ বিষয়ে জনাইছে। অনলাইন এপ্লিকেশ্যন আপোনালোকে কৰিব লাগিব www.dibru.online এই ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব 5/6/2019-5/7/2019 তাৰিখৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু ইয়াৰ কাৰণে এপ্লিকেশ্যন ফিজ আপোনালোকৰ 500 টকা দিব লাগিব, যিটো নেকি আপোনালোকে অনলাইন মাধ্যমেৰে ডেবিট কাৰ্ড অথবা ক্ৰেডিট কাৰ্ড আপোনালোকৰ যি কাৰ্ড থাকে সেই মাধ্যমে আপোনালোকে দিব লাগিব। তাৰপিছত আপোনালোকে ইয়াত এপ্লাই কৰোঁতে আপোনালোকৰ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব আৰু স্কেন কপি অফ ছিগনেচাৰ, আপোনালোকৰ ফটো আৰু ছিগনেচাৰ লাগিব, বাকী আপোনালোকৰ 500 টকা দিব লাগিব। এনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। লগতে এপ্লাই কৰাৰ সময়ত আপোনালোকে নিজৰ ডকুমেণ্টছখিনি লৈ যাব। তাৰপিছত ছিলেকশ্যন প্ৰচিডিউৰ কি আছে তাৰ বিষয়েও জনাইছে। ইয়াত আপোনালোকৰ 75 মিনিটছৰ আপোনালোকৰ পৰীক্ষা হ'ব, ৰিটেন টেষ্ট হ'ব 60 মাৰ্কছ আৰু গ্ৰুপ ডিছকাশ্যন হ'ব 25 মাৰ্কছ আৰু পাৰ্চনেল ইণ্টাৰভিউ হ'ব 15 মাৰ্কছ। আৰু যিসকলে 45% ৰিটেন টেষ্টত পায় তেওঁলোককহে গ্ৰুপ ডিছকাশ্যন বা পাৰ্চনেল ইণ্টাৰভিউত মাতিব। আৰু ইয়াত কি কি প্ৰশ্ন আহিব, কি কি বিষয়ৰ প্ৰশ্ন আহিব তাৰ বিষয়েও ইয়াত উল্লেখ কৰিছে। ছেনচিটিভিটি অফ কণ্টেম্পৰেৰী ছ'চিয়েল ইছ্যু, জেনেৰেল নলেজ এণ্ড ৰিজনিং এজ ৱেল এজ এনালিটিকেল এবিলিটিছ অফ ইংলিছ, গ্ৰুপ ডিছকাশ্যন পাৰ গ্ৰুপ, প্ৰতিটো গ্ৰুপত 20 মিনিটৰ গ্ৰুপ ডিছকাশ্যন ইয়াত দিব। তাৰপাছতে আৰু এটা কথা উল্লেখ কৰিছে, মিনিমাম 45% ছেপাৰেটলি ইন পাৰ্চনেল ইণ্টাৰভিউ, অৰ্থাৎ 45% আপোনালোকৰ পাৰ্চনেল ইণ্টাৰভিউত থাকিব লাগিব, গ্ৰুপ ডিছকাশ্যন, ৰিটেন টেষ্ট, এই গোটেইখিনি মিলাই কিনে আপোনালোকক ছিলেকশ্যন কৰিব। তাৰপিছত যদি আপোনালোকে ফাইনেল ছিলেকশ্যন হয় তেতিয়াহ'লে এই তলত দিয়া ডকুমেণ্টছখিনি আপোনালোকে লগত লৈ যাব লাগিব, পাছ চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট অফ SLC অনৱাৰ্ড, অৰ্থাৎ আপোনাৰ মেট্ৰিক পাছৰ পৰা যি গ্ৰেজুৱেশ্যনলৈকে যিবিলাক আপোনালোকৰ পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট আছে এই গোটেইখিনি লগত লৈ যাব লাগিব। তাৰপিছতে কেৰেক্টাৰ চাৰ্টিফিকেট, আপোনালোকৰ যোনখন কলেজত আপোনালোকে লাষ্ট পঢ়িছিলে সেইখন কলেজৰ আপোনালোকে কেৰেক্টাৰ চাৰ্টিফিকেট লগত লৈ যাব লাগিব। তাৰপিছত মেডিকেল চাৰ্টিফিকেট আপোনালোকে লগত লৈ যাব লাগিব, এইটো ৰেজিষ্টাৰ্ড মেডিকেল প্ৰেক্টিচনাৰ এখন মেডিকেল আপোনালোকৰ চাৰ্টিফিকেট দিব, সেইখন আপোনালোকে লগত লৈ যাব লাগিব। আৰু ন অবজেকশ্যন চাৰ্টিফিকেট NOC যদি আপোনালোকে চাকৰি কৰি আছে তেতিয়াহ'লে আপোনালোকে ন অবজেকশ্যন চাৰ্টিফিকেট এখন লগত লৈ যাব লাগিব। আৰু ইয়াৰ কাৰণে আপোনালোকৰ টেষ্ট চেণ্টাৰ হ'ব চেণ্টাৰ অফ ছ'চিয়েল ষ্টাডিজ ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিব্ৰুগড় 786004 আসাম, এইটো আপোনালোকৰ টেষ্ট চেণ্টাৰ হ'ব।
আৰু ইয়াত 30টা সিট আছে আৰু ফি ষ্ট্ৰাকচাৰ আপোনালোকৰ ফিজ কিমান হ'ব ইয়াৰ বিষয়ে জানিবৰ কাৰণে অফিচিয়েল ৱেবছাইট আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইট এইটো ভিজিট কৰিব পাৰে। তাৰপিছত ইম্পৰ্টেণ্ট ডেটকেইটা দি দিছে এডমিশ্যন শ্বিডিউল আপোনালোকৰ 17 জুলাই 2019 বুধবাৰে আপোনালোকৰ ৰিটেন টেষ্ট হ'ব 10টাৰ পৰা 11টা 15 ভিতৰত আৰু ৰিজাল্ট একেদিনাখনি আপোনাৰ ঘোষণা কৰিব 4:30 বজাত যিটো নেকি অফিচিয়েল ৱেবছাইটত আপোনালোকৰ ৰিজাল্ট ঘোষণা কৰিব। তাৰপিছতে 18 তাৰিখে গ্ৰুপ ডিছকাশ্যন হ'ব, যিসকলে আপোনালোকৰ ৰিটেন টেষ্ট পাছ কৰে তেওঁলোকৰ 18 তাৰিখে আপোনালোকৰ গ্ৰুপ ডিছকাশ্যন হ'ব 10টাৰ পৰা 1:30 বজাত, পাৰ্চনেল ইণ্টাৰভিউ হ'ব 2টা বজাৰ পাছত। তাৰপিছতে যিটো আপোনালোকৰ নটিফিকেশ্যন মানে যিবিলাকে আপোনালোকৰ ছিলেকশ্যন হৈছে ডেট আৰু এডমিশ্যনৰ সময়সূচী আপোনালোকৰ ৱেবছাইট www.dibru.ac.in এই ৱেবছাইটত আপোনালোকক প্ৰকাশ কৰিব। গতিকে আপোনালোকে সবিশেষ জানিবৰ কাৰণে dibru.ac.in এই ৱেবছাইটটো আপোনালোকে চাই থাকিব লাগিব। আৰু যদি কিবা আপডেট থাকে ইয়াৰ সম্পৰ্কে মই আপোনালোকক জনাই থাকিম। আপোনালোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে বেলটো দবাই থৈ দিব, মই যিকোনো নটিফিকেশ্যন আহিলে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। গতিকে